গুড মৰ্ণিং এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে আৰু পুৱাই পুৱাই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ এটি সুন্দৰ ব্লগ। আৰু চাওকচোন, এয়া আমি ৰাতিপুৱাই লৈ আনিছোঁ টুকটুকৰ কাৰণে গাখীৰ আৰু মোৰ কাৰণে একাপ ধুনীয়াকৈ গাখীৰ চাহ। আৰু কল লৈ আনিছোঁ, ভুজিয়া লৈ আনিছোঁ, আৰু কল দি পঠিয়াইছিলে মায়ে ঘৰৰ পৰা। আৰু ভাবিলোঁ এতিয়া খাই লওঁ চাহ একাপ। অঁ, তুমি কল খাবা? গুড মৰ্ণিং কৈ দিয়া আকৌ। আমাৰ টুকটুক এতিয়া শুই উঠিছে ন, শুই উঠি গাখীৰ খাব, হয়নে? আৰু খাই লওঁ চাহকাপ। আৰু মোৰ এটা বহুত বেয়া অভ্যাস চাওক, মই ৰাতিপুৱাই ৰাতিপুৱাই গাখীৰ চাহে মোৰ একেবাৰে লাল চাহ নোসোমায়, কি হ'ব নাজানো, গাখীৰ চাহকাপহে খাব পাৰোঁ। গতিকে সেয়া খাই লওঁ চাহকাপ। আমাৰ টুকটুকে হাত মাৰিয়ে আছে, খাব মন গৈ আছে, গতিকে শুই উঠিছে যিহেতু পিয়াহ লাগিছে, খাই লওক। আৰু এঘাৰমান বজালৈকে এইখিনি খাই থাকি যাব আমাৰ টুকটুক, ভাত খোৱাত মিছা। আৰু আহক তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাহকাপ খাই আপোনালোকক লগ পাই আছোঁ। আৰু ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিলোঁ, তাৰপাছত একো দেখুৱাব নোৱাৰিলোৱে কাৰণ বাহিৰত পুৰা বৰষুণ দি আছে, বতৰ এইকেইদিন খুব ডাৱৰীয়া, পুৰা ঠাণ্ডা ঠাণ্ডা লাগি গৈছে। মই একেবাৰে চুৱেটাৰ লগাই আছোঁ আৰু টুকটুকৰ লগত লাগি থাকোঁতেই তাক খোৱালোঁ, মেলিলোঁ, ধোৱালোঁ, নিজেও খাই মেলি আজৰি হ'লোঁ। ঘৰৰ কিছু কাম বাম কৰি মেলি আজৰি হ'লোঁ। আজৰি হৈ পিনি টুকটুকক খোৱালোঁ, শুই আছে। আৰু এই দি একদম ডাৱৰীয়া বতৰ কাপোৰ দি ধুনীয়াকৈ শুৱাই থৈ দিছোঁ। আৰু ভাবিলোঁ মোৰ অকণমান মানে শুবলৈ মন যোৱা নাই আৰু, অকণমান মাথাটো বিষ বিষ হৈ আছে, বোলো শুলে বেছিকৈ বিষাবই বুলি, সেইটো কাৰণে অকণমান কাম এটা কৰোঁ বুলি লৈছোঁ। আৰু আপোনালোকক আগতে দেখুৱাইছিলোঁ মই ৰুমালাখন কৰিছিলোঁ বুলি, আৰু সেই মেখেলাখন আধৰুৱাকৈ ধৰিলোঁ কৰিবলৈ মন নগ'লে, যিহেতু এতিয়া বিহু আহি আছে। মই ভাবিলোঁ বিহুৰ কাৰণে যিহেতু বতৰো ডাৱৰীয়া আৰু টুকটুকৰ কাৰণে বহুদিন বোৱা মেলা কৰাও নাই, আৰু ইয়াৰ কাৰণেনো ক'ত বব পাৰিম নহয় জানো, গতিকে সেইটো কাৰণে ভাবিলোঁ হাতেৰে কেইখনমান ৰুমাল কৰোঁ বুলি। আৰু ফাইনেলি আজি হাতত লৈছোঁ আৰু ৰুমাল এখন কৰোঁ বুলি, গতিকে কৰি লওঁ, কৰি শেষ হ'লে আপোনালোকক দেখুৱাম। যিহেতু মোৰ কৰি কৰি দেখুৱাবলৈ মানে মোৰ ওচৰত ষ্টেণ্ডডাল নাই, গতিকে ভৱিষ্যতে মই এদিন আপোনালোকক কৰি দেখুৱাম। আৰু কিনো কৰি দেখুৱাম, সকলোৱে জানেই হাতৰ এম্ব্ৰইডাৰীটো আজিকালি সকলোৱে জানে, সকলোৱে কৰে, যিহেতু মই কৰিছোঁ আপোনালোকক দেখুৱাম বাৰু। মই এতিয়া কৰি লওঁ, এখন কৰি লৈ আপোনালোকক দেখুৱাম। গতিকে এনেকৈয়ে ভিডিঅ'টো আৰম্ভ কৰিছোঁ, চাই থাকিব। আৰু এটা কথা পাহৰি গৈছিলোঁ, আজি আচলতে এটা স্পেচিয়েল দিন হয় আৰু আমাৰ ভণ্টী আজি বাৰ্থডে হয়, আৰু তাই যিহেতু কৰ্মসূত্ৰে বাহিৰত থাকে সেইটো কাৰণে ঘৰত ইমানকৈ বাৰ্থডেবোৰ পোৱা নহয়, পঢ়ি থকা অৱস্থাতে পোৱা, আৰু সেয়ে বাৰ্থডে পোৱা নহয় আজি। আৰু কেতিয়াবাকে তাই ঘৰলৈ আহিছিলে, ভাবিছে চাগে বাৰ্থডেটো পাতিম বুলি, আৰু সেইকাৰণে অকণমান সৰু সুৰাকৈ আয়োজন কৰিছে, নাজানো মানে বৰ বেছি ডাঙৰ নহয় আৰু, সৰুকৈ আৰু, কি খুৱাব কি মেলিব নাজানো, গতিকে কিছু সময় পিছতে কেক কাটিব গধূলি সময়ত, গতিকে আপোনালোকক অকণমান দেখুৱাই দিম বুলি। আৰু সেয়ে চাই থাকিব ভিডিঅ'টো শেষলৈকে, অকণো স্কিপ নকৰাকৈ। বলক এতিয়া মই ৰুমালখন কৰি লওঁ। মই এখন ৰুমাল কৰি হৈ গ'লোঁ, মানে 20 মিনিটমান লাগিলে আৰু এখন ৰুমাল কৰোঁতে, আৰু কৰি মেলি হৈ গ'লো, ভাবিলোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ। আৰু আহক চাওঁ মই কেনেকৈ কৰিছোঁ, পাৰিছোঁ নে নোৱাৰিছোঁ আপোনালোকে ক'ব হা কমেণ্ট কৰি। আহক তেনেহ'লে চাই ল'ম ৰুমালখন। আমাৰ টুকটুকে পেহীয়েকৰ লগত বল খেলিছে দেই, সৰু হাত কাৰণে নোৱাৰে। টুকটুকে মেগি খাইছে হয়নে? আৰু অকণমান দেৰিতে আমাৰ পি ভাগৰ টুকটুকৰ পেহীয়েকৰ বাৰ্থডে কেক কাটিবগৈ এতিয়া, হয়নে? মেগি খাই লৈছে ন, জল্দি জল্দি খোৱা, ফিনিছ কৰি দিয়া। A few moments later. Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday to you. Happy birthday to you. Happy birthday, dear Cookie. Happy birthday to you. নিম্পলো চাইছে আকৌ। Happy birthday to you. Happy birthday, happy birthday, happy birthday.
খাই দিয়া অ অ দুনিয়া নে মাক খাই দিয়া গো খাই বহ গো মো না খাওয়া ওয়াই কেন কা অ আ বাবা খাই দিয়া খাই দিয়া খাই দিয়া মা দে চলো আর তো ইয়া ফাংশন হইলো ইউ কাটি ও হেল্ল' গুড মৰ্ণিং আজি নেক্সট ডে হয় কালি আৰু বাৰ্থডে খাই ভিডিঅ' কৰা নহ'লে আৰু আজি ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিছোঁ ভিডিঅ'টো সামৰি দিওঁ বুলি ভাবিলোঁ আৰু চাওক আজি ৰাতিপুৱা বৰষুণ বাহিৰত পৰা বতৰ ডাৱৰীয়া পূৰা একদম বৰষুণ ঢালি আছে আৰু একদম ঠাণ্ডা ঠাণ্ডা ফিলটো হৈ গৈছে আৰু পূৰা বৰষুণ চাওকচোন আৰু বৰষুণৰ বতৰ দেখিলে আপোনালোকে পুৰা বৰষুণ দি আছে আৰু আমি কি কৰিম ঘৰতে সোমাই আৰু ভিতৰতে টুকটুকে মই এনে সি শুই উঠিলে শুই উঠাৰ পাছত এতিয়া দুইটা এনেকেই দাৱৰীয়া বুটৰ ক'তো ওলাই যাব নোৱাৰি যিহেতু ভিতৰতে সোমাই আছোঁ গতিকে ভিডিঅ'টো আজি ইমানেই আছিলে যদিহে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু যিসকল নতুন হয় মানে সেইসকলে ছাবস্ক্ৰাইব নকৰাকৈ কেতিয়াও নাযাব কৰিব বুলি আশা কৰিলোঁ গতিকে আজিলৈ তেনেহ'লে ইমানতে বিদায় লওঁ আকৌ নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানে সামৰি মাৰিছোঁ ভিডিঅ'টো বাই বাই তোকটো কিবা এটা কৈ দিয়া বাই বাই কৈ দিয়া আৰু বাই বাই কৈ দিয়া বাই বাই ঠাণ্ডা ঠাণ্ডা বতৰ ঠিক আছে বাই বাই কৈ দিয়া বাই বাই কৈ দিয়া বেড বয়